চ' হে গাইজ গুড মৰ্ণিং চব পুনৰ এটা নতুন ভিডিঅ'লৈ মই আপোনালোকৰ ওচৰলৈ পুনৰ উভতি আহিলোঁ চ' আজি ব্লগটো ষ্টাৰ্ট কৰিলোঁ মই ঘৰৰ ভিতৰৰ পাই ত' মই দোকান যাব ওলাওঁতে মায়ে আজি উলিয়াই দিলে হাত খাবলৈ চ' মই খাই বৈ লৈ ওলাই গ'লোঁ দোকানলৈ চ' গাইজ মোৰ দ্বাৰা আপোনালোকৰ হয়তো সদায় একেখিনি কামকে কৰি আমনি লাগিব পাৰে কিন্তু এটা সকলোতকৈ ইম্পৰ্টেণ্ট কথা এইটোৱেই যে আপোনালোকে এই টাইমটোতে যি কৰে মনোযোগ দি কৰি পেলাই জীৱনত কিবা এটা আগবাঢ়িবলৈ পাৰে চ' কৰি যাওক কাম আৰু দোকান খোলাৰ পিছতে ইয়াত দুজন আহিল ভাইটি চ' তাৰে এজনৰ আছিলে এন চি এলৰ এপ্লাই কৰিবলৈ যিহেতু আজিকালি অ' বি চি কাষ্ট থাকিলে এন চি এলখন বহুত ইম্পৰ্টেণ্ট চ' এন চি এলখন এপ্লাই সোনকালে কৰি ল'ব লাগে আৰু তাৰপিছত আৰু এজন আছিলে তেওঁৰ আছিলে এ পি এছ চিত এপ্লাই কৰিবলৈ চ' মই দুয়োজনে এপ্লাই কৰা ষ্টাৰ্ট কৰি দিলোঁ আৰু এই তিনি নম্বৰজন মোৰ ভাগিন চ' সি মাজে মাজে নগাঁও আহিলে মোৰ দোকানত সোমায় আৰু মই এজন এজনকৈ দুয়োজনে কামখিনি কৰা ষ্টাৰ্ট কৰি দিলোঁ আৰু মানুহে কয় বোলে মই বোলে কাম কৰি থাকোঁতে বহুত কথা পাতোঁ কিন্তু মোৰ মতে কথা পতাটো মেইন চ' সিহঁতৰ কামখিনি কৰাৰ পিছতে ইয়াত দুজন স্কুল এ ডি পি কলেজৰ ষ্টুডেণ্ট আহিল চ' সিহঁতৰ আছিলে এছাইনমেণ্টৰ কাম যিহেতু এইটো টাইমত সবৰে এছাইনমেণ্ট জমা দিবলগীয়া থাকে চ' এছাইনমেণ্টৰ সিহঁতৰ ফ্ৰণ্ট পেজ বনাব আছিলে মই সিহঁতৰ পেজখিনি বনাই মেলি দিলোঁ আইচ আজি মই ভাবিলোঁ আপোনালোকক মই কেনেকৈ স্কেন কৰোঁ সেইটোও দেখাওঁ চ' আপোনালোকে স্কেন কৰিব হ'লে ফাৰ্ষ্ট ফটোশ্বপত গৈ পেলাই আপোনাৰ নিজৰ ডিভাইচটো চিলেক্ট কৰি পেলাই আৰু প্ৰিণ্টাৰটোৰ ভিতৰত কাগজখন ভৰাই ল'ব লাগিব তাৰপিছত ফাৰ্ষ্ট ৰিভিউ কৰি দেন আপোনালোকে স্কেন কৰিলে ডকুমেণ্টছটো ধুনীয়াকৈ স্কেন হৈ যাব এনেকৈ ইয়াত দেখিব পাইছে আপোনালোকে আৰু ইয়াত দুপৰীয়া টাইমত এজন দাদা আহিছিলে তেওঁ আছিলে পি এফৰ এপ্লাই কৰিবলৈ চ' মই জল্দি জলদি তেওঁ পি এফটো এপ্লাই কৰি ল'লোঁ আৰু এবেলা কাম কৰি লোৱাৰ পিছতে মোৰ লাগি গ'ল ভোগ আৰু মই আজি যিহেতু মায়ে টিফিন দিয়া নাছিলে চ' মই লগৰজনক মাতি গুচি গ'লো ভাত খাবলৈ আৰু এইখন সি মোক লৈ আহিলে দৰিকণা নামৰ এখন হোটেলত এয়া চাওক গাইছ তামাৰ ভিৰ হৈ আছে হোটেলখনত সেয়া মই আৰু বন্ধুজনে ৱেইট কৰি আছোঁ ভা ভাতৰ কাৰণে আৰু তেনেকুৱাতে আমাক দি লাগি ভাতৰ থালি আৰু এয়া চাওক গাইছ ধুনীয়াকৈ আমাক খাবলৈ দিছে চ' আৰু ইয়াৰ লগতে আৰু বহুত কিবা কিবি আইটেম আছিলে চ' গোটেইখিনি দিয়াৰ পিছত মই পুনৰ আপোনালোকক এবাৰ দেখাই ল'লোঁ আৰু ষ্টাৰ্ট কৰি দিলোঁ খাবলৈ সেই খাই বৈ লৈ লাষ্টত এখন পাণ খাই গুচি গ'লোঁ দোকানত আৰু ইয়াত দোকান গৈ পোৱাৰ লগে লগে আহিছিলে কৰণ ত' তাৰ বেংকৰ প্ৰায়বিলাক ডকুমেণ্টছ মোৰ তাতে সি উলিয়াই থাকে চ' আজি আহিছিলে সি ফটো উলিয়াবলৈ চ' মই তাৰ ফটো চটো উলিয়াই দি ল'লোঁ ত' এতিয়া হৈ গ'ল মোৰ সময়ত দোকান বন্ধ কৰা চ' মই জলদি জলদি দোকান বন্ধ কৰা ষ্টাৰ্ট কৰি দিলোঁ আৰু পাৰ্চ ইনভাৰ্টাৰটো অফ কৰি তাৰপিছত মই মেইন ছুইচ অফ কৰি দিওঁ এতিয়া মই গৈ আছোঁ ঘৰলৈ আৰু ঘৰলৈ গৈ থাকোঁতে মনত পৰিল যে মাৰলৈ দুটামান মেডিচিন নিবলগীয়া আছিলে চ' মই মেডিচিন দুটা নিবলৈ সোমালোঁ আৰু কিয় নাজানো সৰুৰে পৰাই নিজকে চি চি টিভি কেমেৰাত দেখিলে কিবা টিভিত দেখা নিচিনা লাগে চ' মই এয়া চালোঁ নিজকে আৰু দিনটো কাম বন কৰাৰ পিছতে সদায় আমি ৰুবুল্লা তাত লগৰ গোটেইকেইটা আহি লগ হওঁহি আৰু আহি পেলাই ঘৰ পোৱাৰ লগতে মায়ে উলিয়াই দিলে তৰমুজ খাবলৈ ত' মই জল্ডা জল্দি তৰমুজ তৰমুজ খাই লৈ ঘৰলৈ ল'লোঁ অলপ ফ্ৰেছ চ' ফাইনেলি গাইছ আজিৰ দিনটো ভালে ভালে গ'ল আৰু আজি ভিতৰত ইমানতে শেষ কৰিলোঁ যদি আজি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক কৰিব আজিলৈ আহিছোঁ বাই বাই গাইজ